এটা বিতং খবর এখন কোভিড হস্পিটেলত হুড়া হুড়ে সোমাল বরষুণের পানি তার পিছতে হাহাকার লাগিল করোনা আক্রান্ত রোগী ইপিনে কর্ণাটকের এখন চিকিৎসালয়ত পালিসহ গাহরির এটা জাক প্রবেশ করাক লৈ চিঁড় বাহর লাগিল রোগীসকলের মাজত সমগ্র দেশ জুড়ে অব্যাহত আছে করোনা ভাইরাসের বিভীষিকা গণসংক্রমণের ধারা ক্রমাৎ ঊর্ধ্বগামী দেশের প্রত্যেকখন রাজ্যত আর তেনে সময়তে সোশ্যাল মিডিয়াত ভাইরেল হয়েছে দুটা বিশেষ দৃশ্য করোনা ভাইরাসের সংহারের মাজতে দুখনক হাসপাতালের দুটা ভিডিওই ব্যাপক চর্চা লাভ করেছে সোশ্যাল মিডিয়াত প্রথমে চাও এই দৃশ্যলৈ এখন কোভিড হাসপাতালত হাহাকার লাগিছে রোগীসকলের মাজত মুখলধার বরষুণের হঠাৎ হাসপাতালখনের সিলিংয়ের পর ঘুরা ঘুরে সোমাই আহিল পানি হতভম্ব হয়ে পড়ল কোভিড রোগীসকল এয়া উত্তর প্রদেশের ঘটনা উত্তর প্রদেশের বরেলি স্থিত রাজশ্রী মেডিকেল কলেজ হাসপাতালত সংঘটিত হল এই আজব কাণ্ড করোনা ভাইরাসের সংহারের কোভিড হাসপাতাল হিসাবে গড় দিয়া হয়েছে রাজশ্রী মেডিকেল কলেজ হাসপাতাল সেই সময় ওয়ার্ডত আছিল কেবাগী রোগী হঠাৎ এনে পরিস্থিতির সম্মুখীন হয়ে বিছনারপরাই রোগীয়ে মোবাইলত বন্দী করিলে এই ভিডিও যে ভিডিও এটা সোশ্যাল মিডিয়াত ভাইরেল ইফালে চর্চার শীর্ষত আন এটা ভাইরেল ভিডিও ইয়া কর্ণাটকের এখন হাসপাতালের দৃশ্য হাসপাতালের ভিতর 50টা গাহরির মুক্ত বিচরণ উল্লেখযোগ্য যে গণসংক্রমণ বৃদ্ধি পাত কর্ণাটকত পুনের ঘোষণা করা হয়েছে লকডাউন আর তেনে সময়তেই অত্যন্ত স্পর্শকাতর কোভিড হাসপাতালত এনেদরে মুকলি বিচরণ করিলে 50টাক গাহরিয়ে প্রশ্ন উত্থাপিত হয়েছে হাসপাতাল কর্তৃপক্ষের সজাগতাক লৈ হাসপাতালখনের পরিষ্কার পরিচ্ছন্নতাক লৈ এখন সরকারি কোভিড হাসপাতালত কেনেদরে গাহরিয়ে মুক্ত বিচরণ করিলে তাকে লৈ প্রশ্ন উত্থাপিত করেছে বিরোধীয় অবশ্যই পিছত গাহরি 50টা ট্রেঙ্কুলাইজ করে আঁতরাই নিয়া হয় হাসপাতালের পর গাহরির গড়ির বিরুদ্ধে রুজু করা হয় গোচর নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট গণপ্রহারত তিনি বাংলাদেশী গরু চোরের মৃত্যু করিমগঞ্জত বুবরিঘাট চাবাগিচাত গরু চুরির প্রবেশ করেছিল সাতটা বাংলাদেশী চোরে রাইজে তিনটা চোরক করায়ত্ত করার পিছতেই উত্তেজিত লোকের নির্বিচার আক্রমণ চলিল তিতাতে মৃত্যু হয়েছে গরু চোরের গণপ্রহারত মৃত্যু বাংলাদেশী গরু চোরের করিমগঞ্জের বুবরিঘাট চাবাগিচাত ঘটিল এই ভয়ঙ্কর কাণ্ড নিশা পাথারকান্দি সমষ্টির বুবরিঘাট বাগিচা পঞ্চায়েতের সচিব রাজু তেলেঙ্গার ঘরত গরু চুরি করবলে আহিছিল সাতটা বাংলাদেশী দুর্বৃত্ত ঘটনার উমান পাই গৃহস্থই চিঁড় বাহর করাত বাগিচার বহু লোক ওলাই আহি চুরকেইটা করায়ত্ত করার চেষ্টা করে ইয়ার মাজতেই দলটোর চারিটা চোর বাংলাদেশলৈ পলাই যাবলৈ সক্ষম হয় যদিও তিনিটা চোরক করায়ত্ত করে মরিয়াই মরিয়াই হত্যা করে বাগিচার লোকে তিনটা চারিটা বজার ভিতর তিনজন বাংলাদেশী নাগরিকে অবৈধভাবে আমার ফলে সোমাই পেলায় তেওঁলোকৰ উদ্দেশ্য আছিল গরু চুর করার কিন্তু গরু চুর করে থাকা সোমাওতে ইয়ার ভবনীঘাট টি স্টেটর যখন লোকেল মানুষ আছে তেওঁলোকে গম পাই প্রায় গোটে মানে ঘেরাও করে ঘেরাও করে ফিজিক্যালি এসাল করতে আমি আহি যেটা লোকেল ওসি আহি খবর পাই আহিলে লগেলগে মৃত অবস্থাত ইয়াতে পাইছে মৃত লোককেইজনের উদ্ধার হয় তার কাটার সহ কিছু সামগ্রী লক্ষণীয়ভাবে বুবরিঘাটত 7 জুনতো সংঘটিত হয়েছিল আন এক গণপ্রহারের ঘটনা এইট হোম পাইব দিয়ে আই যায় ইয়াতে তো ইয়ে নাই কাঠ কাটার বেড়া নাই ইয়ার কারণে হোম পাইব দিয়ে আই কিনে উলাই যায় ইন্ডিয়াতে আই যায় ইয়াত দেখিয়ে এইসব দুর্ঘটনা যে ডেলি হো রা কালি যে লঙ্গাই মে ভি গরু চুরি হুয়া থা 5 और बस्ती बगान हर साइड में जो है ये गोरु चोरों का एक आतंक फैला हुआ है गोरिस नंदी रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट লকডাউনের মাজতে মহানগরীর মাছমজিয়া দিন দুপুরতে ডকাতি কার্য সংঘটিত হল হাতত ডাল ফার্মাসীত লুটপাট চলালে এজন ড্রাগস আসক্ত যুবকে সিসিটিভিত বন্দী হয়েছে শনিবারে দিনতে সংঘটিত এই ডকাইতি কার্যর ভয়ঙ্কর দৃশ্য উজান বজাৰত দিন দুপুৰতে ডকাইতি হাতত খুকুৰি লৈ ভাবুকি দি ফাৰ্মাচীৰ পৰা লুটিলে ধন সিসিটিভিত আবদ্ধ ডকাইতিৰ সমগ্ৰ দৃশ্য
প্রথমে চাওক দৃশ্যটো। ফার্মাসীত বহি থকা আন দুজন যুবকক যাবলৈ দি ফার্মাসীত থকা যুবকজনক অস্ত্র দেখুৱাই কিদৰে ধন দাবী কৰিছে যুবকজন। ধন দাবী কৰা যুবকজন উজান বজাৰৰ পাপু দাস উৰফে পিংকু। সিসিটিভি ভিজুৱেলছত স্পষ্টকৈ দেখা গৈছে পিংকু ফার্মাসীখনলৈ সোমাই অহাৰ দৃশ্য। হাতত চোকা অস্ত্র দেখি উপায়ন্তর হয়ে ফার্মাসীত থাকা যুবকজনে কেশ বক্সর উলিয়াই দিবলৈ বাধ্য হল ধন। মহানগরীর উজান বজারের এখন ফার্মাসীত শনিবারে দুপুরিয়া সংঘটিত হয় এই তিন ডকাইতি। এই ঘটনার পিছতেই লতাখিল থানাত ফার্মাসীখনের সত্বাধিকারী অরুণ বৈশ্যই রুজু করে গোচর। ড্রাগস আসক্ত পিঙ্কুক শনিবারে নিশা আটক করে লতাখিল আরক্ষী। এবার গোলাঘাটত তিনি ছাগলী চোরক গণপ্রহার, চুলি কাটি হাত ভরি বাঁধি গাড়ির ভিতরতে দিলে শাস্তি। এখন টাটা মেজিকত রাজপথের ছাগলী চুরি করেছিল এই তিনি কভাইট চোরে। গাড়ির ভিতর হেয়ার গান গাড়ির ভিতর বডি মাসাজ এই আতিথ্য শুশ্রূষার মাত্র হয়ে পড়েছে তিনজনা ছাগলী চুর। শুভযাত্রা নামৰ এখন যাত্রীবাহী মেজিকত তিনি ছাগলী চুরক এইদরে জনুয়া হল সম্বর্ধনা। গোলাঘাট হালমৰাৰ মাইনা আলী, বগিজানৰ সঞ্জু ভূমিজ আৰু লুৰুকিহাটৰ ইয়াছিন আলী নামৰ এই তিনিও চোৰে শুভযাত্ৰা নামৰ যাত্ৰীবাহী মেজিক বাহনখনেৰে প্ৰায় ছাগলী চুৰিৰ বাবে যাত্ৰা কৰি আহিছে। পিছে এইবাৰ যাত্ৰা শুভ নহ'ল। গোলাঘাট জিলাৰ ঢেঙাল গাঁৱৰ ধুদৰালিৰ পৰা ছাগলী মেজিকত উঠাই পলায়ন কৰোঁতেই ৰাইজে গম পালে চুৰিকাণ্ডৰ কথা। স্থানীয়লোকে পিছে পিছে খেদি চোৰকেইটাক মৰঙিত ধৰিবলৈ সক্ষম হয়। তিনিও ছাগলী চোৰৰ সৈতে উদ্ধাৰ হয় গৃহস্থৰ ছাগলীকেইটা। তাৰপিছত গাড়ীৰ ভিতৰতেই চুলি কাটি এইদৰে লপা থপা দিয়ে ৰাইজে। ৰাইজৰ মাজত চোৰকেইটাৰ অৱস্থা ইমানেই গাহিল হৈ পৰে যে চোৰকেইটাক পিছত গোলাঘাট কুকুৰকৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰাবলগীয়া হয়। সোণাৰী বিধায়িকা কৰোণাত আক্ৰান্তৰ খবৰ জনাব বিচাৰিছো। বিধায়িকা নবনীতা সন্দিকৈ কোভিড পজিটিভ ওলাইছে। ব্যক্তিগত সহায়ক মানৱ ভৰদ্বাজো আক্ৰান্ত হৈছে কোভিড নাইণ্টিনত। গাড়ী চালক ৰঞ্জিত গগৈৰ দেহতো কোভিড নাইণ্টিন পজিটিভ ধৰা পৰিছে। ৰেপিড টেষ্টত বিধায়িকা এগৰাকীৰ দেহত ধৰা পৰে কোভিড। দুদিন পূৰ্বে বিধায়িকাগৰাকীৰ পুত্ৰও আক্ৰান্ত হৈছিল কৰোণাত। বিধায়িকা পুত্ৰ কৰণজ্যোতি সন্দিকৈ কৰোণাত আক্ৰান্ত হৈছিল। তাৰপাছতে সোণাৰী বিধায়িকা নবনীতা সন্দিকৈও কৰোণাত আক্ৰান্ত হৈছে। ব্যক্তিগত সহায়ক মানৱ ভৰদ্বাজো আক্ৰান্ত হৈছে। গাড়ী চালক ৰঞ্জিত গগৈৰ দেহতো কোভিড পজিটিভ ধৰা পৰিছে। ৰেপিড টেষ্টত বিধায়িকাগৰাকীৰ দেহত ধৰা পৰে কোভিড। আনফালে কোভিডৰ পৰা মুক্ত হল কংগ্ৰেছ নেত্ৰী সুস্মিতা দেৱ। আজি
শিলচৰ মেডিকেল কলেজ হস্পিটেলৰ পৰা মুকলি হ'ল কংগ্ৰেছ নেত্ৰীগৰাকী। সৰ্বভাৰতীয় মহিলা কংগ্ৰেছৰ সভাপতি হয় সুস্মিতা দেৱ। 8 জুলাইত সুস্মিতা দেৱৰ দেহত ধৰা পৰিছিল কোভিড পজিটিভ। তাৰ পিছতে SMCHত চিকিৎসাধীন হৈছিল সুস্মিতা দেৱ। দুবাৰকৈ কৰা সোৱাব টেষ্টৰ ফলাফলত তেওঁৰ ফলাফল নিগেটিভ আহিল। সুস্থ কোভিড ৰোগীক প্লাজমা দান কৰিবলৈ আহ্বান প্ৰাক্তন সাংসদগৰাকীয়ে। নিজেই প্লাজমা দান কৰিব বুলিও জানিবলৈ দিয়ে সুস্মিতা দেৱে। I was released from the Silchar Medical College. আমি কিছুদিন আগে দেখেছি যে আসাম সরকার কিওরড পেশেন্টদের বলেছে প্লাজমা ডোনেট করার জন্য। যদিও আই এম এ সিমটোম্যাটিক, আই ডোন্ট নো দ্য সায়েন্স, যদি আসাম সরকার মনে করে যে আমার প্লাজমা দিলে কারোর সাহায্য হবে, আমি নিশ্চয় সেটার জন্য তৈরি আছি, ইফ দ্য আসাম গভর্নমেন্ট ওয়ান্টস। আর সবাইকে বলবো যে করোনা ভাইরাস বাড়ছে আসামে, যারা পজিটিভ টেস্ট করছেন তাদেরকে বলবো করোনাকে ভয় না করার জন্য, সিমটোম্যাটিক ট্রিটমেন্ট করে ইউ ক্যান রিকভার। আই হ্যাভ কাম আউট অফ দ্য হসপিটাল নো সিমটমস, অনলি ভিটামিনস খেয়ে। আর পেশেন্টের পাড়া প্রতিবেশী পরিবার সদস্য সবাইকে বলবো যে আপনারা যদি করোনাকে ভয় করেন বা করোনা পেশেন্টকে দেখলে ভয় করেন, এটা আরো ভয়ঙ্কর অবস্থা হবে। করোনার সঙ্গে যুদ্ধ করতে হবে, করোনাকে আটকাতে হবে ডেফিনেটলি, কিন্তু সোশ্যাল ডিস্টেন্সিং মেনটেন করে, মাস্ক পরে। বাট অ্যাজ সাচ করোনা হলেই যে কেউ মারা যাবে, দ্যাট ইজ নট দ্য কেস। সোশ্যাল মিডিয়াত ভাইরাল এটি ভিডিও, এগারী যুবতীর আপন পাহরা নৃত্য, নাচি নাচি ঘরের পর ওলাই গেল রাজপথলে, কিন্তু কিয় চাও আহক। আনন্দর বহিঃপ্রকাশ, নাচি নাচি ফূর্তি করলে মাক জীয়েকে, মাক আহিছে ঘৰলৈ। জীয়েকে খবৰ পাই প্ৰথমে উচ্চগ্ৰামত গান লগাইছে আৰু গীতৰ তালে তালে নাচিছে। হাতত তালি টোপোলা লৈ অহা মাকেও ভাগ লৈছে নাচত। তালি টোপোলাবোৰ থৈ একেলগে নাচিছে মাক জীয়েকে। কিন্তু কিয় এই নৃত্য? কাৰণ কৰোনাৰ পৰা মুক্তি। কোভিড আক্ৰান্ত হৈছিল মহিলাগৰাকী। কোভিড চিকিৎসাৰ বাবে 14 দিনে আছিল কোভিড চেণ্টাৰত। কোভিড আৰোগ্য হৈ ঘূৰি আহিছে মাতৃ। জীয়ৰীৰ আনন্দৰ সীমা নাই, গীত লগাই নাচিছে। আন এগৰাকীয়ে চাকি জ্বলাই জনাইছে আদৰণি। জীয়ৰীয়ে আনন্দতেই পোহনীয়া কুকুৰটোৰ সৈতেও ধেমালি কৰিছে। এয়াই আনন্দ, কোভিড আক্ৰান্তই সুস্থ শৰীৰে কোভিড নিগেটিভ হৈ ঘূৰি অহাৰ আনন্দ। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। পুনৰ উত্তপ্ত হৈ পৰিল বাগজান। বিষপান কৰি মৃত্যুক আঁকোৱালি লোৱা শুক্লেশ্বৰ নেওগৰ মৃতদেহ অনাৰ পিছতেই ক্ষোভত উতলা হৈ পৰিল বাগজানবাসী। শুক্লেশ্বৰৰ পৰিয়ালক 2 কোটি টকাৰ ক্ষতিপূৰণ দিয়াৰ লগতে পৰিয়ালৰ লোকৰ সংস্থাপনৰ দাবী তুলি অইলক হুংকাৰ দিলে ৰাইজে। বিহপান কৰি মৃত্যু সাৱটি লোৱা শুক্লেশ্বৰ নেওগৰ মৃতদেহ বাগজান আহি পোৱাৰ লগে লগে বাগজানত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। শনিবাৰে পুৱাই বাগজান গাঁৱৰ শুক্লেশ্বৰ নেওগ নামৰ লোকজনে বিহপান কৰি আত্মহত্যাৰ পথ বাছি লৈছিল। দেওবাৰে শুক্লেশ্বৰ নেওগৰ মৃতদেহ বাগজান গাঁও আহি পোৱাৰ লগে লগে বাগজানত সৃষ্টি হয় এই উত্তপ্ত পৰিস্থিতি। Oh, my God!
অইল ইন্ডিয়া আর প্রশাসনের ভুলের বাবে শুক্লেশ্বর নেওগে চরম সিদ্ধান্ত লোবলে বাধ্য হওয়া বলে বাগজানবাসীয় দাবি তুলি মৃত শুক্লেশ্বর নেওগর পরিয়ালবর্গ 2 কোটি টাকা ক্ষতিপূরণের পরিয়ালের এগারী লোক অইলত চাকরি দিয়ার দাবি তোলে। অন্যথা বাগজানবাসীর পরিয়ালের লোকে শুক্লেশ্বর নেওগর মৃতদেহ চমজিবার বিরত থাকবে বলেও ঘোষণা করে। অইল ইন্ডিয়া লিমিটেডের এনেকা ধরনের কিছু অবিবেচক ব্যক্তির কারণে যদি আজ বাগদানত যদি এনে ধরনের ঘটনা যদি সংঘটিত নহলেন কেউ শুক্লেশ্বর নিয়োগের ব্যক্তির কিন্তু মৃত্যু নহলেন। গতি আমার এটাই কথা, স্পষ্ট কথা যে শুক্লেশ্বর নিয়োগের উচিত ক্ষতিপূরণ প্রদান নকৰা পর্যন্ত আমি শুক্লেশ্বর নিয়োগের কোনো ধরনের আমি হ্রদে আমি ঝমজি লো নো জেলা প্রশাসন কিংবা অইল ইন্ডিয়া লিমিটেডে কিন্তু 2 কোটি টাকা ক্ষতিপূরণ দিব লাগিব। ইফালে বাগজানবাসীর এই প্রতিবাদস্থলীত এগারী আরক্ষী হঠাৎ অসুস্থ হয়ে পড়াত আরক্ষী জওয়ানজনক ততাতয়ক চিকিৎসালয় নিয়া হয়। ডিগবর ইনা কাকতি গগৈ, নিউজ 18 নর্থ ইস্ট। প্রাইম টাইম এডিটত আর বহু খবর আছে, জনাম চমু বাণিজ্যিক বিরতির পাছত। এবার কোয়ারেন্টাইন সেন্টারত কংগ্রেস নেতার গুন্ডাগিরি, বলপূর্বকভাবে কোয়ারেন্টাইন সেন্টারত প্রবেশ করে গ্রেপ্তার হল কংগ্রেস নেতা সহ আন তিনজন, কিন্তু কোত সংঘটিত হল এই ঘটনা? কোয়ারেন্টাইন সেন্টারত কংগ্রেসী নেতার গুন্ডাগিরি, হাইলাকান্দিত গুন্ডাগিরি করে গ্রেপ্তার প্রাক্তন জেলা পরিষদ সদস্য, হাইলাকান্দি জেলার লালা বাজারত সংঘটিত হয়েছে এই ঘটনা। নিশা লালা বাজার আরক্ষীয় গ্রেপ্তার করলে কংগ্রেসী নেতা কামরুল ইসলাম বরভূঁয়া সহ 3 অভিযুক্ত। কুয়ার মাতুর মারে ফটকরি মারি দিলাম, মানে ওলা পাকার মাঝে ঠেস করি মারি দিয়েছিল, ওলা পড়ছিলা পরে কোনো আমার লাগছে পিছন দিকে লাগছে, আর ওটা ফাটি আর মোট বুঝি মাছ যেটা আছে এটা মানে পুরো একদম লালে লাল হয়ে গেছে। কামরুল ইসলাম বরভূঁয়া, ফাদার্স নেম সফিকুট, সি আগতে এক্স জেলা পরিষদ আছিল মেম্বার, সি মানে কোয়ারেন্টাইন উইথাউট এনি ইনফরমেশন উইথাউট এনি পারমিশন ইয়াতে সোমাই গেল, পরিস্থিতি খুবই বেয়া হয়েছে, সব যান ইনমেটস আসছিল সব ওলাই আহিলে, হয় ওলাই হওয়ার পিছন এটা তারপর আমি গলো, আমি যাওয়ার পিছন তাক মানে আমি আটক করি, তার লগত আর 3 জন আসলে আটক করে লই আহিল। নিশা কংগ্রেসী নেতা কামরুল ইসলাম বরভূঁয়ায় হাইলাকান্দি জেলার মনাতরার অঞ্চলত থকা জবহর নবোদয় বিদ্যালয়ের কোয়ারেন্টাইন সেন্টারত থকা নিজ ভাতৃর খবর লোবলৈ গৈছিল, কিন্তু কোয়ারেন্টাইন সেন্টারের নিরাপত্তারক্ষীয়ে কোয়ারেন্টাইন সেন্টারত সুমত বাধা দিয়ে কামরুল ইসলাম চৌধুরীক, ইয়ার পিছতে 2 সঙ্গীর সঙ্গে সেন্টারটি বলপূর্বকভাবে প্রবেশ করে নিরাপত্তারক্ষীগুলিক প্রহার করেন, লগেলগে কোয়ারেন্টাইন সেন্টারের ভিতর সৃষ্টি হয় উত্তপ্ত পরিস্থিতি। এই ঘটনার খবর পাই লালা বাজার আরক্ষী চকী পর যা আরক্ষীর এটা দলে গ্রেপ্তার করে প্রাক্তন জেলা পরিষদ সদস্য তথা কংগ্রেসী নেতা কামরুল ইসলাম, আনসারুল হক, সামিম আহমেদ আর হানিফুদ্দিন নামের 4 গুন্ডাক। হাইলাকান্দির রাহুল চক্রবর্তী, নিউজ 18 অসম, নর্থ ইস্ট। দিল্লীত নেরানেপেরা বরষুণের মাজতে ভয়ঙ্কর দৃশ্য, খহি পড়িল একটা অট্টালিকা, পানির কোবাল ফুটে উকাই নিছে সেই অট্টালিকাটো। দিল্লির দৃশ্য আমি দেখাইছো, এনেধরনেই নেরানেপেরা বরষুণের মাজতে ভয়ঙ্কর দৃশ্য তাত দেখা গল, এটা অট্টালিকা খহি পড়িল, পানির কোবাল ফুটে উতাই নিছে সেই অট্টালিকাটো। দেশের বিভিন্ন প্রান্তত এই সময়সাত বানপানী ভয়ঙ্কর রূপ ধারণ করেছে, বানপানীর খবর আমি ধারাবাহিকভাবে জানাই আছো, তার মাজতে এয়া দিল্লীত কিছু দৃশ্য দেখা গৈছে, নেরানেপেরা বরষুণের মাজতে এই ভয়ঙ্কর দৃশ্য, খহি পড়িল একটা অট্টালিকা, পানির কোবাল খুঁটে পাছত এই অট্টালিকাটো উতুয়াই নিয়া দেখিলে পোৱা গল, কেইবাজনো আহতও হৈছে। অবশ্যে পরবর্তী আপডেটসমূহ আমি কিছু সময় পাছত আপোনালোকক জনাবলৈ সক্ষম হ'ম। দিনৰ ভাগতে এই ঘটনাটো সংঘটিত হৈছিল, নেরানেপেরা বরষুণের মাজতেই এই ভয়ঙ্কর দৃশ্য দেখা গল, এটা অট্টালিকা হঠাৎ খহি পড়িল। সৌভাগ্যর বিষয় আছিল যে অট্টালিকাটো সম্পূর্ণরূপে খহি পড়ার আগতেই তারপর লোকসকল আঁতরাই লৈ যোৱা হৈছিল, নিরাপদ স্থানত আশ্রয় গ্রহণ করেছিল, কিন্তু বহু লোকের তাত ভিড় হয়েছিল আর শিয়র বাসর একলগে শুনবলে পাওয়া গেছে অট্টালিকাটো
খহি যোৱার সময়ছোৱাত। এই দৃশ্য হল দিল্লীর আন্তঃরাষ্ট্রীয় বাস আস্থানত। এয়া দৃশ্য আমি দেখুৱাইছো কারণ নিৰানিপৰা বৰষুণৰ ফলতেই আন্তঃরাষ্ট্রীয় বাস আস্থানত এই কৃত্রিম বানপানীর সৃষ্টি হয়েছে। দেশের রাজধানীর দিল্লির বিভিন্ন প্রান্তর দৃশ্যসমূহ আহিছে, কোরবাত অট্টালিকায় সহায় নিছে, কোরবাত এতিয়া গাড়ির উপর অংশলৈকে পানীত ডুব গৈছে। এফালে অরুণাচলৰ ইটানগৰতো প্ৰচণ্ড বৰষুণ, পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে সৃষ্টি কৰিছে ইটানগৰৰ আবুতানি কলনীত ভয়ংকৰ পৰিস্থিতি। কেমেৰাত বন্দী হৈছে এইখন দৃশ্য। এয়া অরুণাচলৰ ইটানগৰৰ দৃশ্য দেখুৱাইছো। প্ৰচণ্ড বৰষুণৰ ফলত পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে ইটানগৰৰ আবুতানি কলনীত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে। ইতিমধ্যে আবুতানি কলনীৰ বহুকেইটা বাসগৃহ পানীৰ তলত ডুব গৈছে, পাহাৰৰ পৰা পানীৰ ঢল নামি আহিছে, যাৰ ফলতেই ইটানগৰত এই অৱস্থাৰ সৃষ্টি কৰিছে। ইটানগৰৰ আবুতানি কলনীত এতিয়া ভয়ংকৰ পৰিস্থিতি, বহু লোক সেই স্থানৰ পৰা আঁতৰি গৈছে, বহু লোকৰ সা সম্পত্তিৰ অনিষ্ট সাধন হৈছে পানীৰ ফলত, পানীৰ তীব্ৰ সোঁত ইটানগৰৰ আবুতানি কলনীত। আনফালে জলমগ্ন বনাঞ্চলত এতিয়া হাহাকারময় পরিবেশ বন্যপ্রাণীর, খাদ্যর লগতে আশ্রয়স্থল বিচারি এতিয়া দিক বিদিক হেরুয়াইছে কাজিরঙার গড়েও। কার্বি পাহাড়ের পর নামি অহা এনে এটা গড়র দৃশ্য ক্যামেরাত বন্দী করিলে একাংশয়। কাজিরঙা রাষ্ট্রীয় ঘাইপথ, পথর দুই ফালে হাবি, রাষ্ট্রীয় ঘাইপথ পার হবলৈ সাজু হৈছে এটা গড়। বিচক্ষণ লোকৰ দৰে পৰিস্থিতি ভাবি গুণি গড়টোৱে পাৰ হৈছে ৰাজপথ। পথ পাৰ হোৱা মাত্ৰকে যেন সকাহ পালে গড়টোৱে। এই দৃশ্য কাষৰ পৰা চালে কেইজনমান যাত্ৰীয়ে, বাহন ৰখাই লোককেইজনে অতি কাষৰ পৰা ফটো ললে গড়টোৰ। সৌভাগ্যবশতঃ মানুহকেইজনলৈ গড়টোৱে চোঁচা লোৱাৰ সলনি বনত সোমালেহে যে নিরাপদ হব তেনে অনুভবেই করলে। ইমান কাষৰ পৰা গড় দেখাৰ সুযোগ কমেহে ঘটে, কিন্তু এতিয়া বানত আলায় ঠানি ঘটিছে কাজিৰঙাৰ জীৱকুলৰ। সেইবাবে ওখ স্থান বিচাৰি ৰাষ্ট্ৰীয় ঘাইপথত অৱস্থান কৰিছে সেই গড়ে। শুকুৰবাৰৰ পৰাও আন এটা অসুস্থ গড়ে আশ্ৰয় লৈ আছিল ৰাজপথত। ইফালে বানত ওলাই অহা জন্তুবোৰৰ ৰাজপথত যাতে হানিবিহিনি নঘটে তাৰ বাবে যান বাহনৰ গতি নিৰীক্ষণতো কঠোৰ হৈ পৰিছে প্ৰশাসন আৰু বন বিভাগ। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট। হোজাৰ ৰাজপথত উদ্ধাৰ হল পিপি কিট আৰু নাৰ্ছিং হোমত ব্যৱহৃত সামগ্ৰী ভৰ্তি টোপোলা। কৰোণা সংক্ৰমণৰ সময়ত নাৰ্ছিং হোমৰ অদ্ভুত কাণ্ডক লৈ এতিয়া আতংকিত সমীপৰ লোকসকল। হোজাত ব্যক্তিগত নার্সিং হোমর আজব কাণ্ড, পথর দাঁতিত পেলালে ব্যবহৃত পিপি কিট, হাসপাতালের পেলনীয় সামগ্রী। দেওবারে পুয়া পুরনি বাজার লক্ষ্মীনারায়ণ মন্দিরের সম্মুখের পথত ব্যবহৃত পিপি কিট আর হাসপাতালত ব্যবহৃত সামগ্রী ভর্তি টোপোলা উদ্ধার হওয়াক লৈ ব্যাপক চাঞ্চল্য সৃষ্টি হয়। উক্ত পথত আছে ডেজ নার্সিং হোম আর স্টার হেলথ কেয়ার নামের নার্সিং হোম। করোনা মহাসংক্রমণের সময় নার্সিং হোমের এনে কাণ্ডক লৈ আতঙ্কিত হয়ে পড়ে স্থানীয় লোকসকল। রাতে পাইছো ইয়াত আপনার এই নার্সিং হোমের কিট, আপনার পিপি কিটর গোটে বস্তুবর ইয়াত পড়ে আছিল, একদম পুরা ইয়াত জাবর একদম পুরা পেলা আছিল, যেবর বস্তু মানে আনহাইজেনিক আর এই সিচুয়েশনত এই থাকবে নালাগিছিল, কিন্তু এই আমার লোকাল মানুষের কারণে বহুত ভয়াবহ পরিস্থিতি হওয়া পারে। ব্যবহৃত পিপি কিট আর হাসপাতালত ব্যবহার করা সামগ্রী পথর দাঁতিত কোনে কিয় পেলালে তাক লৈ প্রশ্ন তুলিছে ক্ষুব্ধ রাইজে। রাইজে পথটো থকা হেলথ কেয়ার নার্সিং হোমলৈ তুলিছে সন্দেহৰ প্রশ্ন। বস্তুটো আপনার এই মিউনিসিপালিটি গাড়ি পেলে জাস্ট লৈ গল নারায়ণ মন্দির, আপনার এই স্টার হেলথ কেয়ার আর আপনার এই ডে নার্সিং হোমের ওসর একদম মুখর ডাস্টবিনটা আছে, তাতে যাবতীয় পেলে আছে। রাইজে প্রশাসনক ব্যবস্থা লবলে আহ্বান জানার পিছত
খুজাই পৌরসভার গাড়িয়ে সামগ্রী লো যায়। খুজাই পর প্রণব শর্মা, নিউজ 18 অসম নর্থ ইস্ট। আনফালে কৃত্রিম বানত উটি ভাহি আহিছে চিকিৎসালয়ত ব্যবহৃত বিভিন্ন পেলনীয় সামগ্রী। পানীত উটি আহি কেইবাটাও পরিয়ালৰ ঘৰত সোমাল সিৰিঞ্জ, পিপি কিট, হ্যান্ড গ্লোভছ, তেজৰ টোপোলা। কিন্তু কত এই ঘটনা? চন্দ্রপুৰৰ হাজংগুৰিত এক ভয়ানক দৃশ্য। কৃত্রিম বানৰ বাঢ়নি পানীৰ লগতে উটি ভাহি আহিছে চিকিৎসালয়খনত ব্যৱহৃত সিৰিঞ্জ, পিপি কিট, হ্যান্ড গ্লোভছ, তেজৰ টোপাল আদিকে ধৰি বিভিন্ন পেলনীয়া বর্জনীয় সামগ্রী। কৃত্রিম বানৰ বাঢ়নি পানীত দমে দমে উটি ভাহি আহিছে বর্জনীয় সামগ্রীসমূহ। কিন্তু কৰ পৰা এনেদৰে আহিল চিকিৎসালয়ত ব্যৱহৃত বর্জনীয় সামগ্রী? চন্দ্রপুৰৰ হাজংগুৰিস্থিত ফ্ৰেছ এয়াৰ নামৰ প্ৰতিষ্ঠানটোৰ কান্তক জ্ঞানহীনতাৰ বাবে সৃষ্টি হৈছে এনে ভয়ংকৰ পৰিৱেশৰ। মহানগৰীৰ বিভিন্ন চৰকাৰী চিকিৎসালয়ত ব্যৱহৃত পেলনীয়া বৰ্জনীয় সামগ্ৰীসমূহ চৰকাৰীভাৱে বিজ্ঞানসন্মত পদ্ধতিৰে নিষ্কাশন কৰে ফ্ৰেছ এয়াৰ নামৰ ব্যক্তিগত প্ৰতিষ্ঠানটোত। মেডিচিন কোম্পানীৰ ব্লাড চেম্পল আনিছিলোঁ আৰু ইনজেকচন, চেলাইনৰ পাইপ কিবা কিবি বহুত আছিলে। মই পানীখিনি ওলাই যাওঁতে আধা আধি ঠেলিকে ওলাই দিছোঁ। এতিয়া মোচাৰো ভয় হৈ গৈছে, মোৰ মুচিব নোৱাৰিম হাতৰ পিন্ধা খালে। কিন্তু বিগত বহু দিন ধৰি বৰ্জনীয় সামগ্ৰীসমূহ কান্তক জ্ঞানহীনভাৱে দমে দমে পাহাৰ সদৃশভাৱে জমা কৰি থৈছিল প্ৰতিষ্ঠানটোৱে নিজ চৌহদত। বাঢ়নি পানী অহাৰ লগে লগে বানৰ লগত দমে দমে উটি আহি ঘৰে ঘৰে সোমাইছে বৰ্জনীয় সামগ্ৰীসমূহ, যাৰ বাবে আতংকিত হৈছে হাজংগুৰি অঞ্চলবাসী। এতিয়াতো বাৰিষাৰ কথা কৈ কিনে বাচিছে, বাৰিষাৰ আগত যেতিয়া পানী নাথাকে যেনেকুৱা অৱস্থা, যেনেকুৱা গোন্ধ, মানুহ থাকিব নোৱাৰি। আৰু এতিয়া বাৰিষাৰ কথা কৈ বাচিলে কিডাল হ'ব? স্থানীয় লোকৰ অভিযোগৰ ভিত্তিত সেই স্থানত উপস্থিত হ'ল ৰাজ্যিক বিজেপিৰ মুখপাত্ৰ জয়ন্ত দাস। স্থান পৰিদৰ্শন কৰি হতবাক বিজেপি নেতাগৰাকী। যেতিয়া আহি মই নিজ চকুৰে চাইছোঁ, মোৰ বুকু কঁপি গৈছে। ইমান উদ্ভণ্ডালি কেনেকৈ সহ্য কৰিম? আজি তেওঁলোকে য'ত থলে তাৰ সেই ৱালখন যদি আৰু 3 ফুট ওখ কৰি তেওঁ বনালে হয়, তেতিয়াহ'লে একো প্ৰব্লেম নহ'লে। বা 10 জেগাত তেওঁলোকে কৰিছে, তেওঁলোকে সেই বিষয়ে সেই ৱালখন আৰু 3 ফুট ওখ কৰক। এফালে কৰোণাৰ আতংক, লকডাউন আৰু বানপানীৰ মাজতেই ফ্ৰেছ এয়াৰৰ অবিবেচকী কামৰ বাবে সৃষ্টি হৈছে এক ভয়ংকৰ পৰিৱেশৰ। এই ঘটনা সন্দৰ্ভত ৰাজ্য চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কি পদক্ষেপ গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয়। নুনমাতিৰ পৰা অজয় বৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু প্ৰাইম টাইম এটিটত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। পুনৰ স্বাগতম। কোভিড হস্পিটেললৈ এতিয়া পৰিণত হৈছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰ। লখৰাৰ কেন্দ্ৰীয় কাৰাগাৰত সাজু কৰা হৈছে 200খন বিছনা। ইপিনে সোণাপুৰৰ কোভিড কেয়াৰ চেণ্টাৰৰ পৰা ঘূৰাই আনিলে 42জন কোভিড ৰোগীক। কোভিড হস্পিটেললৈ পৰিণত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰ। কেন্দ্ৰীয় কাৰাগাৰত সাজু 200খন বিছনা। শনিবাৰ নিশা কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হ'ল কোভিড আক্ৰান্ত কয়দীক। কটকটীয়া নিরাপত্তার মাজেরে এখন বাসেরে সোনাপুরের পর অনা হল প্রায় 40 কোভিড আক্রান্তক। কেন্দ্রীয় কারাগারতে চিকিৎসা করা হব এই সকল কোভিড আক্রান্তক। গুয়াহাটি কেন্দ্রীয় কারাগারের 338 কয়দীর দেহত ধরা পড়েছিল কোভিড-19। কোভিড আক্রান্ত সকলক ভর্তি করা হয়েছিল 3খনকৈ কোভিড হাসপাতালত। কিন্তু বৃহস্পতিবাৰ নিশা সোণাপুৰৰ লক্ষ্মীবাই শাৰীৰিক শৈক্ষিক প্ৰতিষ্ঠানৰ কোভিড কেয়াৰ চেণ্টাৰৰ পৰা পলায়ন কৰিলে 2 কয়দীয়ে। শুকুৰবাৰে কয়দীয়ে পলোৱাৰ চেষ্টাৰে সৃষ্টি কৰিলে উত্তেজনাময় পৰিস্থিতিৰ। এই ঘটনাৰ পিছতেই কেন্দ্ৰীয় কাৰাগাৰকে কোভিড হাস্পতাললৈ পৰিণত কৰাৰ সিদ্ধান্ত ললে প্ৰশাসনে। সাজু কৰা হ'ল 200খন বিছনা। কটকটীয়া নিৰাপত্তাৰ মাজেৰে সোণাপুৰৰ পৰা অনা হ'ল প্ৰায় 40টা কোভিড আক্ৰান্ত কয়দীক। মুঠ 911 কয়দী থকা 338 দেহতে ধরা পড়েছিল কোভিড-19। এতিয়াও বহুকেইজন কয়দীর সোয়াব টেস্টর ফলাফল অহা নাই। এনে পরিস্থিতিত কয়দীর স্বাস্থ্যর লগতে নিরাপত্তার প্রতি লক্ষ্য রাখি কোভিড হাসপাতাললৈ পরিণত করা হয় গুয়াহাটি কেন্দ্রীয় কারাগার। যিসমূহ কয়দীক পুনৰ বাহিৰলৈ নিয়া হৈছিল হস্পিটেলৰ বাবে, চিকিৎসাৰ বাবে, সেয়া লাগিলে সোণাপুৰে হওক বা ৰাণীলৈকে হওক, কিন্তু তেখেতসকলক পুনৰ যোৱা নিশা উভতাই আনিছে। উভতাই আনি এতিয়া কেন্দ্ৰীয় কাৰাগাৰতে হস্পিটেল চিকিৎসাধীনৰ ব্যৱস্থা কৰিছে।
সোনাপুরৰ মৌচুম বৈশ্যৰ সহযোগত বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। কোভিড 19ক লৈ এতিয়া ৰাজ্য চলিছে ৰাজনীতি। ৰাজনীতি কৰিছে শাসনাধিষ্ঠ বিজেপিয়ে। এই মহা অভিযোগ কংগ্ৰেছৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ এই মহা অভিযোগ। খেনুক দেখি ৰন্ধা বঢ়া, খেনুক দেখি দুৱাৰ মৰা। কোভিডক লৈ ৰাজনীতি কৰাৰ মহা অভিযোগ। বিজেপিৰ বিৰুদ্ধে প্ৰশ্ন খেল বিৰোধী দলপতিৰ। কোভিড সংকটৰ সময়তে বিজেপিক কাঠগড়াত থিয় কৰাইছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। দেৱব্ৰত শইকীয়াৰ স্পষ্ট কথা, ৰাজনীতি কৰিছে বিজেপিয়ে। প্ৰাক্তন আটাচু নেতা তথা বিজেপি নেতা অশ্বিনী চেতিয়াৰ শেষকৃত্যত উপস্থিত থকা বিজেপিৰ কৰ্মী, মন্ত্ৰী, সাংসদ, বিধায়ক কেনেকৈ ঘূৰি ফুৰিব পাৰিছে বুলি প্ৰশ্ন বিৰোধী দলপতিৰ। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই দেওবাৰে তিনিটা বিষয়ত বিচাৰিছিল প্ৰতিবাদৰ অনুমতি, কিন্তু প্ৰশাসনে নিদিলে অনুমতি। ইয়াকে লৈ দেৱব্ৰত শইকীয়াৰ প্ৰশ্ন, কৰোণা প্ৰটকল মানি আমি কিয় কৰিব নোৱাৰোঁ প্ৰতিবাদ? অখিল গগৈ বিনা চৰ্তে তাৎক্ষণিক মুক্তিৰ দাবী। অসমৰ বান মোকাবিলা কৰিবলৈ কেন্দ্ৰীয় চৰকাৰৰ পৰা আমি পাবলগীয়া সাহাৰ্য যাতে তৎকালে মোকলাই দিয়ে, আৰু লগতে কৰোণা নামত ৰাজনীতি বন্ধ কৰি স্বচ্ছভাৱে কৰোণা বিৰোধী যুদ্ধ, এই যুদ্ধখনত যাতে অসমৰ জনগণক আস্থাত লৈ চৰকাৰে আগুৱাই যায়। সামাজিক দূৰত্ব ৰাখি আমি চৰকাৰৰ যি ভুল নীতি তাৰ প্ৰতিবাদ কৰিব লাগিব। এই চৰকাৰে সাংবিধানিক যিখিনি অধিকাৰ, সেই অধিকাৰ মষিমূৰ কৰিব আৰু তেওঁলোকে এটা স্বেচ্ছাচাৰী শাসন ব্যৱস্থালৈ ভাৰতবৰ্ষক পৰিৱৰ্তন কৰিব। অখিল গগৈৰ মুক্তি, কোভিড ৰাজনীতি আৰু বান সাহায্য পৰ্যাপ্ত কিয় পোৱা নাই, এই তিনি বিষয়ক লৈ দেওবাৰে সৰব হ'ল বিৰোধী দলপতিগৰাকী। কেমেৰা পাৰ্চন নিতুলৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট। বান পৰিদৰ্শন কৰিবলৈ গৈ বিধায়কৰ অথন্তৰ, বানাক্ৰান্তৰ ক্ষোভৰ বুলি উত্তৰ অভয়াপুৰীৰ বিধায়ক আব্দুল হাই নাগৰী। বিধায়কৰ পৰিদৰ্শনকাৰী দলৰে বানাক্ৰান্তৰ হতাহতি। প্ৰত্যুত্তৰত কংগ্ৰেছ নেতা খাইৰুল ইছলামে বানাক্ৰান্তক লাঠিৰে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে। বঙাইগাঁৱৰ নাম্বাৰপাৰাত উত্তপ্ত পৰিস্থিতি। বানাক্ৰান্তৰ ক্ষোভৰ বুলি বিধায়ক আব্দুল হাই নাগৰী। বিধায়কৰে হতাহতিত লিপ্ত হ'ল একাংশ বানাক্ৰান্ত। জিলা পৰিষদৰ সদস্য তথা কংগ্ৰেছী নেতা খাইৰুল ইছলামে প্ৰহাৰ কৰিলে একাংশ মূৰ্তাবাদ ধ্বনি দিয়া লোকক। উত্তৰ অভয়াপুৰী বিধানসভা সমষ্টিৰ বিধায়ক আব্দুল হাই নাগৰীকে বানপীড়িতৰ খবৰ নোলোৱাৰ অভিযোগ তুলি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে একাংশ বানাক্ৰান্তই। বানত কপ পকাই থকা নিজ সমষ্টিবাসীৰ প্ৰতি পিঠি দিয়া বিধায়ক আব্দুল হাই নাগৰীকে দেওবাৰে বৰপেটা লোকসভাৰ সাংসদ আব্দুল খালেকৰ সৈতে হঠাৎ বান পৰিদৰ্শনৰ বাবে উপস্থিত হৈছিল নাম্বাৰপাৰাত। বিধায়ক আৰু সাংসদগৰাকীয়ে নাম্বাৰপাৰা গোলাপাৰাত থকা মানাহনৈৰ দলঙৰ কাষত উপস্থিত হোৱাৰ সময়তেই বিধায়কগৰাকীক দেখি চোঁচা মাৰি আহিল একাংশ বানাক্ৰান্ত। পূৰ্বৰে পৰা বানাক্ৰান্তৰ খা খবৰ নোলোৱা আব্দুল হাই নাগৰীকৰ বিৰুদ্ধে মুৰ্দাবাদ ধ্বনি দিবলৈ আৰম্ভ কৰে একাংশ লোকে। ক্ষুব্ধ বানাক্ৰান্তই বিধায়কগৰাকীৰ বিৰুদ্ধে কেৱল শ্লোগান দিয়ে ক্ষান্ত নাথাকি হতাহতিটো লিপ্ত হয়। সাংসদ খালেকৰ সন্মুখতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে বানাক্ৰান্তসকলে। ইয়াৰ পিছতেই বঙাইগাঁও জিলা পৰিষদৰ সদস্য তথা কংগ্ৰেছী নেতাসহ বিধায়কৰ একাংশ সাংগু পাংগই মুৰ্দাবাদ ধ্বনি দিয়া বানাক্ৰান্তক আক্ৰমণৰ লক্ষ্য কৰি লয়। কংগ্ৰেছী বিধায়কজনৰ সাংগু পাংগই লাঠিৰেও বানাক্ৰান্তক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। পিছত ঘটনাস্থলীত আৰক্ষীৰ লোক উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে।
বঙাইগাঁৱৰ পৰা উপানন্দ শর্মা, নিউজ 18 অসম নর্থ ইষ্ট। এবাৰ সোণ সৰবৰাহৰ অভিনৱ কৌশল, আপুনিও কাহানিও কল্পনা নকৰা কৌশল অৱলম্বন কৰি সোণ সৰবৰাহ কৰি জালত পৰিল সৰবৰাহকাৰী। প্ৰথমে দৃশ্য দেখুৱাই লৈছো। মল ভাণ্ডাৰ বা বেগ বাকচত নহয়, পেণ্টৰ পেটিৰ চিলাই খুলি 30 কেজি গুড়ি সোণ প্লাষ্টিকৰ পেকেটত ভৰাই সৰবৰাহৰ চেষ্টা কৰা হৈছে। কেৰেলাৰ কেলিকাট বিমানবন্দৰত ধৰা পৰিল সোণ সৰবৰাহকাৰী। এয়া হৈছে সোণ সৰবৰাহৰ অভিনৱ কৌশল। ইয়াৰ পূৰ্বেও বহু নিত্য নতুন কৌশলেৰে সোণ সৰবৰাহ কৰা হৈছিল, কিন্তু এইবাৰ আপুনি কাহানিও কল্পনা নকৰা কৌশল অৱলম্বন কৰি সোণ সৰবৰাহ কৰি জালত পৰিছে সৰবৰাহকাৰী। মলভাণ্ডাৰ বা বেগ বাকচত নহয়, এইবাৰ পেণ্টৰ পেটিৰ চিলাই খুলি 30 কেজি ঘূৰি সোণ প্লাষ্টিকৰ পেকেটত ভৰাই সৰবৰাহৰ চেষ্টা চলোৱা হ'ল। কেৰেলাৰ কেলিকাট বিমানবন্দৰত ধৰা পৰিল সোণ সৰবৰাহকাৰী। জীৱনে নিত্য নতুন কৌশল অৱলম্বন নকৰক, কিয় জালত কিন্তু পৰিবই এনেধৰণৰ সোণ সৰবৰাহকাৰী বা অপকৰ্মৰ সৈতে জড়িত ব্যক্তি। এই অভিনৱ কৌশল ৰচনা কৰা হৈছিল সোণ সৰবৰাহৰ বাবে, যিটো কৌশলৰ কথা হয়তো বহুতেই কেতিয়াও কল্পনা কৰা নাছিল, কিন্তু জালত পৰিল, ৰক্ষা নপৰিল সোণ সৰবৰাহকাৰী। পূৰ্বতে মল ভাণ্ডাৰত সোণ সৰবৰাহৰ বহুকেইটা ঘটনা পোহৰলৈ আহিছিল। বেগ বাকচতো বহু বছৰ পূৰ্বে চেষ্টা কৰা হৈছিল, সফল হ'ব পৰা নাছিল, কিন্তু এইবাৰ পেণ্টৰ পেটিৰ চিলাই খুলি 30 কেজি ঘূৰি সোণ প্লাষ্টিকৰ পেকেটত ভৰাই সৰবৰাহৰ চেষ্টা চলোৱা হ'ল। এই দৃশ্য আমি দেখুৱাই আছোঁ আপোনালোকক। কেৰেলাৰ কেলিকাট বিমানবন্দৰত ধৰা পৰিল সোণ সৰবৰাহকাৰী। অৱশেষত কাজিৰঙাৰ বনাঞ্চলত প্ৰৱেশ কৰিলে দুদিন ধৰি পথৰ দাঁতিত আশ্ৰয় লোৱা গঁড়টোৱে। বৰষুণক নেওচি দিন ৰাতি একাকাৰ কৰি গঁড়টোৰ সুৰক্ষাৰ বাবে বাহৰ পাতিছিল বনকৰ্মীসকলে। অৱশেষত অন্ত পৰিল প্ৰায় 48 ঘণ্টা জোৰা উৎকণ্ঠাৰ। কাজিৰঙাত প্ৰৱেশ কৰিলে দুদিন ধৰি পথৰ দাঁতিত থকা গঁড়টো। দেওবাৰে পুৱা ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে কাজিৰঙাৰ দিশে পাৰ হ'ল গঁড়টো। অন্ত পৰিল প্ৰবল বৰষুণকো নেওচি ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত বাহৰ পাতি দিনে ৰাতিয়ে গঁড়টো সুৰক্ষা দিয়া বনকৰ্মীৰ কষ্ট। শনিবাৰে নিশাটো পথৰ দাঁতিতে এবুকু পানীত পাৰ কৰি দেওবাৰে পুৱা ৰাষ্ট্ৰীয় ঘাইপথত অৱস্থান কৰে গঁড়টোৱে। আৰু তাৰপিছত ৰাষ্ট্ৰীয় ঘাইপথটো পাৰ হৈ গঁড়টো আগুৱালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দিশে। বনকৰ্মীয়ে খাদ্যৰ যোগান ধৰাৰ লগতে শনিবাৰৰ পৰা চলিছিল গঁড়টোৰ চিকিৎসা। গঁড়টোৰ চিকিৎসাত নিয়োজিত চিকিৎসকৰ মন্তব্য, দৃষ্টিশক্তি কম গঁড়টোৰ, লগতে দুৰ্বল হৈ পৰিছে শাৰীৰিকভাৱেও। চিকিৎসা তথা ঔষধ যোগানে কিছু পৰিমাণে সুস্থ কৰিছে গঁড়টোক। দেখিছোঁ যে ৰাইনটোৰ আমি ভবাৰ নিচিনা নহয়, তেনেকুৱা ছিৰিয়াছ বেমাৰ নাই, খালি চকুকেইটাত তাত প্ৰব্লেম আছে, অপেচিটি আছে, তেওঁ ভালকৈ দূৰলৈ দেখা নাপায়। আৰু আমি চবে লগ হৈ এইটোৱে ধাৰণা কৰিলোঁ যে যিহেতু তাৰ ভিশ্যনটো মানে উইক, সি দূৰলৈ দেখা নাপায়, সেইকাৰণে পানীৰ মাজত সি সাঁতুৰি যাবলৈ ভয় কৰে। কাৰণ সাঁতোৰ মেলিলে কলৈ সাঁতুৰি যাব সেই বস্তুটো সি আন্দাজ কৰিব নোৱাৰে, দেখা নাপায়। আৰু সেইকাৰণে সেই ৰাস্তাটো যিহেতু পালে, এইটোকে হাইলেণ্ড বুলি ভাবি পেলাই মানে এইটোকে সি এৰি দিয়া নাই, মানে ৰাস্তাটো সি সদায় এটা লেণ্ডমাৰ্ক বুলি ভাবি অলপ ইফালে সিফালে কৰি আছে। কাৰ্বি আংলঙৰ দিশে গ'লে গঁড়টো চোৰাং চিকাৰীৰ আক্ৰমণৰ বলি হোৱাৰ আশংকাতে বনকৰ্মী আৰু আৰক্ষীয়ে দিনে নিশাই পহৰা দি আছিল গঁড়টো। এতিয়াও চিকিৎসকৰ নিৰীক্ষণতে আছে গঁড়টো, প্ৰয়োজনত আগবঢ়োৱা হ'ব চিকিৎসা, প্ৰয়োজনত সহায় কৰা হ'ব গঁড়টো কাজিৰঙাৰ অন্তৰ্ভাগলৈ যোৱাত। এই চকুৰ অসুখৰ কাৰণে ঔষধ দিয়া হৈছে, তাৰপৰা ভিটামিন মিনাৰেল মিক্সাৰ বা ঘাঁহ গুড় শক্তিৰ কাৰণে এইবিলাক দিয়া হৈছে, আৰু আজি গঁড়টো যথেষ্ট সুস্থ। কিন্তু যিমান দিন মানুহৰ সংস্পৰ্শলৈ আহিলে আমি কেয়াৰ দিব লাগিব বা ট্ৰিটমেণ্ট দিব লাগিব, যদি সি
কাজিরঙার ভিতরত থাকে তেতিয়া হলে আমার ডক্টরে তাক অবজার্ভ করে থাকিব জি নেসেসারি ট্রিটমেন্ট পসিবল হয় তেওঁলোকে দিব শুকুরবারে পড়া কাজিরঙার বান্দরডুবি বন শিবিরর 37 নম্বর রাষ্ট্রীয় ঘাইপথর কাকতে থিতাপি লৈছিল গড়টোয়ে যার ফলত বারে বারে ব্যাহত হয়ে পড়ছিল যান বাহনের চলাচল আর অবশেষত অন্ত পড়িল রাষ্ট্রীয় ঘাইপথর দাঁতিতে থাকা গড়টোক লৈ সৃষ্টি হওয়া উৎকণ্ঠার কাজিরঙার পৰা বিতুপন বৰা নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰাইম টাইম ৰিটিনত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ চাৰিদিনীয়া বন্দিত্বৰ অৱসান ঘটাই পুনৰ মুকলি আকাশলৈ উৰা মাৰিলে এটা চৰাই বানৰ কবলত পৰি আঘাতপ্ৰাপ্ত চৰাইটোক উদ্ধাৰ কৰা হৈছিল বগলীয়াটি বন শিবিৰৰ সমীপত মুকলি আকাশৰ তললৈ উৰা মাৰিছে সি অৱসান ঘটিছে চাৰিদিনীয়া বন্দিত্বৰ চাৰিদিন পূৰ্বে কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ বগলীয়াটি বন শিবিৰৰ সমীপত আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ হৈছিল এই চৰাইটো উলুমৌৰা চৰাই অতি দুষ্প্ৰাপ্য উলুমৌৰা চৰাই বিশ্বজুৰি মাত্ৰ এহেজাৰমান চৰাইহে বৰ্তি আছে উলুমৌৰা চৰাই কাজিৰঙাৰ বানত আঘাতপ্ৰাপ্ত হৈছিল চৰাইটো আঘাতপ্ৰাপ্ত চৰাইটো বগৰীয়াটি বন শিবিৰত উদ্ধাৰ কৰি চিকিৎসাৰ বাবে নিয়া হয় বিশ্বনাথ চাৰিআলিৰ বন বিভাগৰ চিকিৎসা কেন্দ্ৰলৈ পক্ষীৰ চিকিৎসক ডক্টৰ পৰীক্ষিত কাকতিয়ে চিকিৎসাৰ পৰাই সুস্থ কৰি তোলে উলুমৌৰা চৰাইটো WWF-ৰ তথ্য অনুসৰি আঘাতপ্ৰাপ্ত অৱস্থাত মতা উলুমৌৰা চৰাই উদ্ধাৰ কৰি সুস্থ কৰা এইটো সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথমটো ঘটনা এই নৰ্থ বেংকত এইটো ফাৰ্ষ্ট টাইম এটা এডাল্ট মেল বেংগল পৰিকান ৰেস্কিউ কৰা হৈছিল পাদমা তাৰে আমাৰ বগৰীয়া টেষ্ট আছে বেশ ভাল কাম কৰিছে তেওঁলোকে দেখি ইয়াক উদ্ধাৰ কৰি আনিছে আমাক খবৰ দিছে আৰু লৈ আনিছে আমি চাৰিদিন ৰাখিলোঁ বেংগল পৰিকানটো আমি আজি ৰিলিজ কৰিবলৈ আনিলোঁ ইয়াৰ আগতে আমি যোৱাকালি আমি এটা ৰেকি কৰি গৈছিলোঁ পানীখিনি ক'ত কমিছে আৰু গ্ৰাছলেণ্ডখিনি ওলাইছেনে নাই এক্সিলেণ্ট ফ্লাইট কোনো ধৰণৰ বেমাৰ আজাৰ নাই কোনো ধৰণৰ এনাটমিকেল বা কোনো ধৰণৰ প্ৰব্লেম হোৱা নাছিল চাৰিদিনীয়া চিকিৎসাৰ অন্তত সুস্থ হৈ উঠা উলুমৌৰা চৰাইটো চিকিৎসা কৰ্মীৰ উপস্থিতিত বন বিভাগৰ এটা দলে পুনৰ মুকলি কৰি দিয়ে কাজিৰঙাৰ ষষ্ঠ সংযোজনত দুষ্প্ৰাপ্য চৰাইবিধ কাজিৰঙাৰ লগতে অসমৰ মানাহ ওৰাং আৰু লাওখোৱা বুঢ়া চাপৰি অভয়াৰণ্যতো দেখা পোৱা যায় উলুমৌৰা চৰাই পৃথিৱীত সংখ্যা বৰ কম এহেজাৰত কম বুলি কোৱা হৈছে আৰু আমাৰ মানাহত কেইটামান পায় কাজিৰঙাটো এনেকৈ পোৱা গৈছে লাওখোৱা বুঢ়া চাপৰিটো পাইছে ওৰাঙতো পাইছে কিন্তু আমাৰ ইয়াত ইমান থ্ৰ' ষ্টাডি হোৱা নাই আশা কৰিছোঁ এইবাৰ আমি বিভাগীয় বিষয়ৰ অনুমতি লৈ আমি আৰু ষ্টাডিটো কৰিবলৈ চেষ্টা কৰিম মানে এষ্টিমেশ্যন কৰিবলৈ কিমানটা চৰাই আছে আগন্তুক দিনত বন বিভাগে এইবিধ দুষ্প্ৰাপ্য চৰাই জৰীপ চলাব বুলিও জনালে বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডলৰ DFO মুকুট আছে এটা বেংগল ফ্লৰিকান ইয়াত ৰিলিজ কৰা হৈছে আৰু ডাক্তৰৰ মতে মেল বেংগল ফ্লৰিকান ৰিলিজ কৰা হয়তো এইটোৱে প্ৰথম কথা যোৰহাট মেডিকেল কলেজ হস্পিটেলত কোভিড ৰোগীৰ মৃত্যু হৈছে JMCHত চিকিৎসাধীন অৱস্থাত অঞ্জু চেতিয়া নামৰ মহিলাগৰাকীৰ মৃত্যু হৈছে অঞ্জু চেতিয়াৰ বয়স 80 বছৰ আজি যোৰহাট মেডিকেল কলেজ হস্পিটেলত মৃত্যু হয় অঞ্জু চেতিয়া যোৰহাটত আন এগৰাকী কোভিড ৰোগীৰ মৃত্যুৰ খবৰ আমি জনাইছোঁ যোৰহাট মেডিকেল কলেজ হস্পিটেলত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে অঞ্জু চেতিয়া নামৰ মহিলাগৰাকীৰ অঞ্জু চেতিয়াৰ বয়স 80 বছৰ আজি যোৰহাট মেডিকেল হস্পিটেলত মৃত্যু হয় অঞ্জু চেতিয়া আনফালে যোৰহাট নগৰৰ 2 নম্বৰ সোণাৰী গাঁৱত এটা কণ্টেইনমেণ্ট হোমত যুৱকৰ ৰহস্যজনক মৃত্যুৰ খবৰ আহিছে কণ্টেইনমেণ্ট হোমটোৰ এটা কোঠাত টিভি চাই থকা অৱস্থাতেই বিশ্বনাথ উদ্ধাৰ হয় যুৱকজনৰ মৃতদেহ এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে অঞ্চলটোত যুৱকজনৰ নাম যোগেশ হালৈ প্ৰশাসনে কণ্টেইনমেণ্ট হোম ৰূপে ঘোষণা কৰা জিতু চুতীয়া নামৰ লোকজনৰ 3 মহলীয়া ঘৰটোৰ
ভাৰাতীয় হিচাপে আছিল যোগেশ হালৈ। মৃত যোগেশ সোহাম চপি নামৰ শ্বপিং মলটোৰ কৰ্মচাৰী। উল্লেখযোগ্য যে এই ভৱনটোতে ভাৰাতীয় হিচাপে থকা ছাইৰা নামৰ এগৰাকী নাৰ্ছৰ শৰীৰত কোভিড-19ৰ সংক্ৰমণ পোৱা গৈছিল যোৱা 14 জুলাইত। তাৰ পিছতেই এই ঘৰটো কণ্টেইনমেণ্ট হোমৰূপে ঘোষণা কৰা হৈছিল। শেহতীয়া পৰিস্থিতিৰ বাবে যোগেশৰ পত্নী আৰু সন্তানক ঘৰলৈ পঠাই দি তেওঁ ভাড়াঘৰত অকলশৰে আছিল। ওচৰ চুবুৰীয়াই জানিবলৈ দিয়া মতে স্বাস্থ্যৰ অৱস্থা সুস্থিৰ থকা যোগেশে দেওবাৰে পুৱা ফোনত চুবুৰীয়াৰ সৈতে কথাও পাতিছিল। যোগেশৰ কোঠাৰ দুৱাৰ ভিতৰৰ পৰা বন্ধ আছিল। পত্নীয়ে বাৰম্বাৰ ফোন কৰি থাকি কোনো সঁহাৰি নোপোৱাৰ পিছতেই পোহৰলৈ আহে যোগেশ বিচনাত এনেদৰে পৰি থকাৰ কথা। আৰক্ষী দণ্ডাধীশ উপস্থিত হৈ সমগ্ৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰে। যোগেশৰ স্বাব সংগ্ৰহ কৰি কোভিড-19ৰ পৰীক্ষা কৰাৰ পিছতেই মৰণোত্তৰ পৰীক্ষা কৰা হ'ব। সুস্থ সবল যোগেশৰ হঠাৎ কেনেদৰে মৃত্যু হ'ল সেই কথাই আচৰিত কৰি তুলিছে তেওঁৰ সহকৰ্মীসকলক। কোনো প্ৰব্লেম নাই, কাৰণ পৰহি মোৰ লগত কথা পাতিছে, কাইলৈ কথা পাতিছে, কৈছে মই কৈছোঁ যে কিবা প্ৰব্লেম হ'লে ক'বা, আমি বাহিৰৰ পৰা দিম, খৰতীয়া কণ্টেইনমেণ্ট যোনটো আছে, বাকীটো সেই প্ৰব্লেম নাই। কৈছে কিবা প্ৰব্লেম হ'লে, একো প্ৰব্লেম নাই। ৰাতিপুৱাও আপোনাৰ ৱাইফৰ লগত কথা পাতিছে, তাৰপিছত ৱাইফে কথা পাতিছে, তাৰ পাছত আকৌ ফোন নোঠোৱা হ'ল। নোঠোৱা হোৱাৰ পাছত আকৌ মালিকনী বাইদেউলৈকে ফোন কৰিছিলে ৱাইফে। তাত যেতিয়া হেৰি কৰিলে মানে চালে যে খিৰিকীখন খোলাই আছে, খিৰিকীখন খোলাই যে দেখিলে ভিতৰত যে এনেকুৱা এনেকুৱাকৈ মানে পৰি আছে। তাৰপিছত ফোন কৰিলে, মোৰ এজন সতীৰ্থক আৰু ফোন কৰিলে। তাৰপিছত ফোন কৰাৰ পাছতে মোকো ফোন কৰিলে, মই আহিলোঁ, আহি চালোঁ যে এনেকৈ। এবাৰ তিনিচুকীয়াৰ DC কাৰ্যালয় কণ্টেইনমেণ্ট জোন ঘোষণা কৰা হৈছে। কোভিড আক্ৰান্ত যুটীয়া স্বাস্থ্য সঞ্চালকৰে বৈঠকত ভাগ লৈ কোভিডৰ শিকাৰ হ'ল জিলাখনৰ উপায়ুক্ত ভাস্কৰ পেগু। ইফালে উপায়ুক্তৰ সংস্পৰ্শলৈ অহাৰ পিছতেই নিজকে হোম কোৱাৰেণ্টাইন হোৱাৰ ঘোষণা কৰিছে মন্ত্ৰী সঞ্জয় কিষাণে। আনহাতে ৰাজ্যৰ ভিন্ন স্থানত অব্যাহত আছে কোভিডৰ গণসংক্ৰমণ। ৰাজ্যত কৰোনা ভাইৰাছৰ ভয়াৱহ ৰূপ, আক্রান্তর সংখ্যা 22,981 গৰাকীৰ বৃদ্ধি, এই পর্যন্ত 53 গৰাকীৰ মৃত্যু, সুস্থ হৈ ঘৰলৈ উভতিছে 15,165 গৰাকী, এতিয়াও চিকিৎসাধীন হৈ আছে 7,760 গৰাকী। তিনিচুকীয়াত উপায়ুক্ত কৰোনাত আক্রান্ত, জিলা উপায়ুক্ত ভাস্কৰ পেগুৰ কোভিড পজিটিভ, উপায়ুক্তৰ পৰা গণসংক্ৰমণৰ আশংকা। শনিবাৰে বাগজানৰ ক্ষতিগ্ৰস্ত পৰিয়ালক প্ৰদান কৰিছিল চেক। এই অনুষ্ঠানত উপস্থিত আছিল মন্ত্ৰী সঞ্জয় কিষাণ, আৰক্ষী অধীক্ষক শিলাদিত্য চেতিয়াৰ লগতে কেইবাগৰাকীও বিষয়া, উপস্থিত আছিল কেইবাগৰাকী সাংবাদিকো। উপায়ুক্তগৰাকী কৰোনাত আক্ৰান্ত হোৱাৰ পিছতেই শংকিত হৈ পৰিছে জিলাবাসী। ইফালে কৰোনাৰ হটস্পটলৈ পৰিণত হৈছে নগাঁৱৰ কেন্দ্ৰীয় কাৰাগাৰ। এগৰাকী মহিলা কয়দীৰ দেহত ধৰা পৰে কোভিড পজিটিভ। ইয়াৰ পিছতেই মুঠ 7 লোকৰ দেহত কোভিড-19ৰ সংক্ৰমণ ঘটে। এগৰাকী চিকিৎসকসহ 3 লোক কৰোনাত আক্ৰান্ত হয়। নগাঁৱৰ কেন্দ্ৰীয় কাৰাগাৰত পুনৰ 4 কয়দীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ। এওঁলোকক আছুতীয়াকৈ ৰখা হৈছে কাৰাগাৰতে। কাৰাগাৰৰ অন্য 419 কয়দীও এতিয়া আতংকিত। উল্লেখযোগ্য যে নগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ উন্নয়ন শাখাৰ জ্যেষ্ঠ সহায়ক এগৰাকীৰ দেহতো ধৰা পৰিছে কোভিড পজিটিভ। ডিফুৰ জিলা কাৰাগাৰতো কৰোনা পজিটিভ। মুন গুইটে নামৰ এজন কয়দীক কৰোনাত আক্ৰান্ত। এই লৈ কয়দীসকলৰ মাজত সৃষ্টি হৈছে আতংকৰ। ইফালে সোণাপুৰতো একেটা পৰিয়ালৰ 6 দেহত কোভিড পজিটিভ ওলাইছে। খেত্ৰী, কলংপাৰ, ডিগাৰু, মালৈবাৰী, মিতনি, কৃষ্ণনগৰ আদি অঞ্চলত গণসংক্ৰমণ ঘটিছে। অমিত তালুকদাৰৰ ঘৰৰ সদস্য 6 সদস্যৰ পজিটিভ হৈছিল। আজি চিকিৎসা বিভাগৰ পৰা এম্বুলেঞ্চ আহি তেখেতসকলক উঠাই লৈ গৈছে। নলবাৰীতো ব্যাপক গণসংক্ৰমণ। শনিবাৰৰ দিনটোত 45 লোকৰ দেহত কৰোনা পজিটিভ ওলায়। আতংকই বিৰাজ কৰিছে এতিয়া সমগ্ৰ নলবাৰীতো। আজি আমাৰ কেছ টোটেল 45 ওলাইছে এতিয়ালৈকে। তাৰে আমাৰ 11 কেচেছ সোণপুৰ, আমাৰ নলবাৰী ইয়াৰে। এতিয়ালৈ অলমষ্ট 37 আমি শ্বিফ্ট কৰিছোঁ হস্পিটেলত। তেওঁলোকৰ কোনো স্পেচিফিক ট্ৰেভেল হিষ্ট্ৰী হওক বা কণ্টেক্ট হিষ্ট্ৰী হওক স্পেচিফিকেলি পোৱা নাই। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। ৰাজ্যত ঠায়ে ঠায়ে লকডাউনৰ সুযোগ গ্ৰহণ কৰিছে অপৰাধীয়ে। এইবাৰ ৰঙাপুৰা আৰক্ষীৰ নিৰাপত্তাৰ ফুপুলা স্বৰূপ উদঙালে গভাইত চোৰে। সান্ধ্য আইনৰ সময়ত NFR মজদুৰ ইউনিয়ন ৰঙাপুৰা শাখা কাৰ্যালয়ত প্ৰৱেশ কৰি চোৰে লুটি নিলে প্ৰায় 1,00,000 টকাৰ সামগ্ৰী। ৰঙাপুৰাত চোৰৰ চাফাই অভিযান।
সাধ্য আইন চলি থকার মাজতে চোরে লুটি নিলে লাখ টকার সামগ্রী। রঙাপড়া আরক্ষীর নিরাপত্তা ব্যবস্থার ফুকুলা স্বরূপ উদঙায় এনএফ রেলওয়ে মজদুর ইউনিয়ন রঙাপড়া শাখার কার্যালয়ের তলা ভাঙি চোরে লুটি নিলে কম্পিউটার, অনুভাগ যন্ত্র, মাইক, সাউন্ড বক্স, শরাই আদিকে ধরে বিভিন্ন সামগ্রী। 16 জুলাই নিশাও চোরে কার্যালয়ের খিড়িকি ভাঙি চুরি করে নিছিল বিভিন্ন সা সামগ্রী। 16 তারিখে রাতি আমার এই অফিস রুমত যে কম্পিউটার রুম আছে, কম্পিউটার রুমের খিড়কি গ্রিল ভাঙি পেলায়, খিড়কি গ্রিল ভাঙি আপনার কম্পিউটার সেট সম্পূর্ণ সেট আর প্রিন্টারটু লে গেছে, বাকি বস্তু চা নাই। কিন্তু তারপর যা রাতে 18 তারিখে রাতে রাতে রাতেপা যেতে গম পালো যে দরজাটা খোলা, কারণ পিছপিনের পর আজি আকৌ বেলেগ সাইডে আহি পেলায় এই মেইন হল ঘরের খিড়কি ভাঙি পেলায় সোমাই পেলায় তো ভিতরে ভিতরে তলা এলড্রপ ভাঙিছে, তার ক্লেম ভাঙিছে, ক্লেম ভাঙি পেলায় দুটা দরজা ভাঙি পেলায় সোমাই গে। তারপর আমার আজি এম্প্লিফায়ার নিছে, এম্প্লিফায়ার নিছে, তারপর ক্যারেম বোর্ড নিছে, ক্যারেম বোর্ড তো 8000 টাকা যেটি আছে ইন্টারন্যাশনাল যেটি সেট হয়ে গেল, তারপর আপনার অ্যাকোয়াগার্ড পেলা হয়ে গেছে। লকডাউনের সুযোগ লো এনে ধরনের চুরিকাণ্ড সংঘটিত হওয়া রেলওয়ে কর্মচারীর মাজত সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। ইফালে এনএফ রেলওয়ে মজদুর ইউনিয়ন রঙাপড়া শাখা কার্যালয়ের সমীপত একাংশ লোকে অসামাজিক কার্যকলাপত লিপ্ত হয়ে বিনষ্ট করে আছে পরিবেশ। রঙাপড়া পর ধনেশ্বর কলিতা, নিউজ 18 নর্থ ইস্ট।